গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতান্ত। বন্ধুসকল, সদায় লৈ অহাৰ দৰে আজি বন্ধুসকল মে' মাহৰ 9 তাৰিখ, বহাগ মাহৰ 25 তাৰিখ আৰু বৃহস্পতিবাৰ। আজিৰ দিনটোৰ বন্ধুসকল আমি ৰাশিফল শিতান্ত আৰম্ভ কৰোঁ আহক। তাৰ লগে লগে বন্ধুসকল আজিৰ দিনটোৰ কিছু গুৰুত্বপূৰ্ণ কথা আমি জানি লওঁ আহক। আজি বন্ধুসকল মে' মাহৰ 9 তাৰিখ 2019 চনৰ বৃহস্পতিবাৰ, 1426 ভাস্কৰাদ্য আৰু 1941 শতাব্দ হয় আৰু তিথি শুক্লা পঞ্চমী তিথি আজি। আৰু নক্ষত্ৰ বন্ধুসকল আদ্ৰা নক্ষত্ৰ। আৰু জন্মৰাশি বন্ধুসকল আজি আপোনালোকৰ হ'ব মিথুন ৰাশিৰ জন্মৰাশি। আৰু আজি ৰাতিপুৱা সূৰ্য উদয় হ'ব 4:41 আৰু সূৰ্য অস্ত যাব বন্ধুসকল 5:59। আৰু বহাগ মাহৰ আজি 15 তাৰিখ হয় বন্ধুসকল। হয়, তেতিয়াহ'লে আহক বন্ধুসকল আমি আৰম্ভ কৰোঁ। আৰম্ভ কৰাৰ আগতে বন্ধুসকল কম, যদি মোৰ চেনেলটোত আপোনালোকে নতুন আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগৰ ঘণ্টিটো বজাব, তেতিয়া মোৰ সদায় আহিবলগীয়া দৈনিক ৰাশিফল শিতানৰ ভিডিঅ'সমূহ আপোনালোকে সুন্দৰকৈ উপভোগ কৰিব পাৰিব। তেতিয়াহ'লে আহক বন্ধুসকল আমি বেছি দেৰি নকৰি আৰম্ভ কৰোঁ। হয়, আহক বন্ধুসকল তেতিয়াহ'লে আমি পোনপ্ৰথমে আৰম্ভ কৰোঁ মেঘ ৰাশি। মেঘ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শৰীৰৰ খুব উন্নতি নহ'ব পাৰে। ৰাজহুৱা কামত আপোনালোকৰ সাফল্যতা দেখা যায়। বিশেষকৈ খাদ্য খোৱা বোৱাৰ ক্ষেত্ৰত আপোনালোকে আজি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। মাটি বাৰীক লৈ বন্ধুসকল আজি আপোনালোকৰ অকণমান বিবাদ সৃষ্টি হ'ব পাৰে। তাৰ লগে লগে বন্ধুসকল কম, আগৰ পৰিকল্পিত কাম আজি আপোনালোকে হাতত ল'লে সুন্দৰভাৱে বা সুচাৰুৰূপে পাৰ কৰিব পাৰিব। আৰু নতুন কিবা কামৰ আজি সফলতা বা সুযোগ অহাৰ আপোনালোকৰ দেখা যায়। আৰু প্ৰশাসনীয় বিষয়াসকলৰ পদোন্নতিৰ যোগ দেখা যায় বন্ধুসকল। তাৰপিছতে আমি আহিছোঁ বন্ধুসকল বিষ ৰাশিলৈ। বিষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ নাটকৰ লগত যদি আপোনালোক জড়িত তেতিয়াহ'লে আপোনালোকৰ ধাউতি আজি বাঢ়িব। দাম্পত্য জীৱনত বুজাবুজিৰ মাজেৰে চলিবলৈ চেষ্টা কৰিব। বন্ধু বান্ধৱীসকলৰ লগত দিনটো ভালেই যাব। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত আৰ্থিকভাৱে উন্নতিৰ যোগ দেখা যায় বন্ধুসকল। প্ৰেমত মধ্যমীয়া আৰু ভ্ৰমণ হ'ব পাৰে বন্ধুসকল আপোনালোকৰ। তাৰ লগে লগে বন্ধুসকল কম, শৰীৰ আগতকৈ আপোনালোকৰ উন্নতি হোৱা দেখা যায়। তাৰপিছতে আহিছোঁ বন্ধুসকল মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত নতুন নতুন সমস্যাই আজি দেখা দিব পাৰে। আৰু ঘৰুৱাহী পৰিৱেশতো আজি অকণমান আপোনালোকে চকু ৰাখিবলৈ চেষ্টা কৰক। তাৰ লগে লগে কম বন্ধুসকল মিছলীয়া বন্ধুৰ পৰা অলপ সাৱধানে থাকিবলৈ চেষ্টা কৰিব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ শুভ দেখা যায়। পতি পত্নীৰ মাজত আজি অলপ বুজাবুজিৰ মাজেৰে চলিবলৈ চেষ্টা কৰিব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হ'ব আৰু বিদ্যাৰ্থীসকলৰ কাৰণে সামান্য চিন্তা হ'ব পাৰে। আৰু তাৰ লগে লগে বন্ধুসকল কম, আগৰ ৰৈ থকা কাম আজি আপোনালোকৰ হৈ যাব পাৰে। তাৰপিছত আহিছোঁ বন্ধুসকল কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ মাতৃ স্বাস্থ্যৰ মধ্যমীয়া দেখা যায়। নিবনুৱাসকলৰ আৰু আজি অলপ কষ্টকৰ দিন হ'ব পাৰে। বিবাহ প্ৰাৰ্থীসকলৰ কাৰণে বিবাহৰ যোগ দেখা যায় বন্ধুসকল। আৰু ঘৰত আজি আপোনালোকৰ অতিথি আহি আপোনালোকৰ দিনটোৰ ব্যস্ততা কৰি তুলিব আৰু লগতে অৰ্থ ব্যয় হোৱাৰ দেখা যায়। তাৰ লগে লগে কম বন্ধু বান্ধৱীসকলৰ লগত দিনটো সুচাৰুভাৱে পাৰ হ'ব। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰতো দিনটোৰ মধ্যম ফল আশা কৰিব পাৰে। তাৰপিছতে আহিছোঁ বন্ধুসকল সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ঘৰুৱা পৰিৱেশত আনন্দময় পৰিৱেশ বিৰাজ কৰা দেখা যায়। প্ৰেম প্ৰীতিত শুভ দেখা যায়। দাম্পত্য জীৱনত বুজাবুজিৰ মাজেৰে অকণমান চলিবলৈ চেষ্টা কৰক। সন্তানৰ পৰা আজি কিছু পৰিমাণে সুখ পোৱা দেখা যায়। ধৰ্মীয় কামত বন্ধুসকল আপোনালোকে আগবাঢ়ি যাওক, সফল হ'ব আৰু লগতে মান পোৱাৰ যোগ দেখা যায়। তাৰ লগে লগে পতি পত্নীৰ কোনোবা এজনৰ স্বাস্থ্যৰ আজি অৱনতি হ'ব পাৰে। তাৰ প্ৰতি বন্ধুসকল চকু ৰাখি নিজৰ স্বাস্থ্যৰ নিজেই ধ্যান ৰাখিবলৈ চেষ্টা কৰিব। আৰু খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম ফল আৰু ভ্ৰমণ বন্ধুসকল হ'ব পাৰে, আপোনালোকৰ আজি ছুটি ভ্ৰমণ হ'ব পাৰে। তাৰ লগে লগে বন্ধুসকল কম, শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম ফল আশা কৰিব পাৰি আৰু বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ শুভ হিচাপে পাৰ হ'ব। হয় বন্ধুসকল, তাৰপিছতে আমি আহিছোঁ কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ঘৰুৱা পৰিৱেশত অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। আজি খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম ফল আৰু ভ্ৰমণ হ'ব পাৰে, ছুটি ভ্ৰমণ হোৱাৰ দেখা যায়। ওচৰ চুবুৰীয়াৰ লগতো আজি দিনটো
সুন্দৰভাৱে অতিবাহিত হ'ব। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ শুভ হিচাপে পৰিগণিত হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম ফল দেখা যায়। আৰু নতুন কাম কিবা বন্ধুসকল আজি হাতত ল'লে আপোনালোকে সুচাৰুভাৱে কাম পাৰ হ'ব পাৰিব। আৰু ঘৰত বিবাহৰ কথা বন্ধুসকল আপোনালোকে আজি চলাব পাৰে। মাতৃস্বাস্থ্যৰ মধ্যম দেখা যায় বন্ধুসকল। আৰু বন্ধুসকল কৰ্মক্ষেত্ৰত আপোনালোকৰ নতুন নতুন আজি সমস্যা আহিব পাৰে। মনত দৃঢ়তা ৰাখি বন্ধুসকল আপোনালোক আগবাঢ়ি গ'লে কৰ্মত ভাল হ'ব। তাৰপিছত আহিছোঁ বন্ধুসকল তুলা ৰাশিলৈ। তুলা ৰাশিৰ আৰম্ভ কৰাৰ আগতে বন্ধুসকল ক'ম, যদি মোৰ চেনেলটোত আপোনালোক আজি নতুন আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগৰ ঘণ্টিটো বজাব, তেতিয়া মোৰ সদায় আহিবলগীয়া দৈনিক ৰাশিফল শিতানৰ ভিডিঅ'সমূহ আপোনালোকে উপভোগ কৰিব পাৰিব। আৰু বন্ধুসকল ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক কৰিবলৈ একদমেই নাপাহৰিব। তেতিয়াহ'লে আহক বন্ধুসকল আমি তুলা ৰাশিটো আৰম্ভ কৰোঁ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিকভাৱে আজি উন্নতিৰ যুগ দেখা যায়, কিন্তু অবান্তিক খৰচ আপোনালোকৰ বাঢ়িব পাৰে। কৰ্মক্ষেত্ৰত আজি আপোনালোকৰ দিনটোৰ সুন্দৰভাৱে পাৰ হ'ব। প্ৰেম প্ৰীতিত দিনটোৰ মধ্যম ফল দেখা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ ইমান বেয়া নহয়। আৰু ৰাজনৈতিক ক্ষেত্ৰত যদি আপোনালোক জড়িত তেতিয়াহ'লে আপোনালোকৰ কাৰণে দিনটোৰ মধ্যম ফল। আৰু শৰীৰৰ প্ৰতি আপোনালোকে আজি অকণ চকু ৰাখিব লাগিব বন্ধুসকল। আৰু পোহনীয়া জীৱ জন্তুৰ আজি আপোনালোকৰ কিছু পৰিমাণে হানি হোৱা দেখা যায়। আৰু চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ আজিৰ ব্যস্ততা বাঢ়িব পাৰে। তাৰপিছত আহিছোঁ বন্ধুসকল বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শৰীৰৰ খুব উন্নতি নহ'ব পাৰে। আৰু ৰাজহুৱা কামত বন্ধুসকল সামান্য চিন্তা দেখা যায় আপোনালোকক। আৰু ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত দিনটোৰ মধ্যম ফল। যুটীয়াভাৱে ব্যৱসায় কৰিলে আপোনালোকৰ অকণমান আজি চিন্তাৰ কাৰণ হ'ব পাৰে। সেইকাৰণে বন্ধুসকল আপোনালোকে কামটোত অকণ চকু ৰাখিবলৈ চেষ্টা কৰক। প্ৰশাসনিক বিষয়াসকলৰ পদোন্নতিৰ যোগ দেখা যায়। গাৰ বিষে আপোনালোকক আজি অকণমান বেৰি ধৰিব পাৰে। নতুন কিবা কাম আপোনালোকৰ আজি হাতত ল'লে বন্ধুসকল ভাটিবেলা ল'বলৈ চেষ্টা কৰিব। পঢ়াত বন্ধুসকল আপোনালোকৰ অগ্ৰগতি দেখা যায়। পেটৰ অশান্তি আপোনালোকে আজি অকণ ভুগিব পাৰে। পেটৰ যদি অশান্তি হয় বন্ধুসকল ডক্টৰৰ ওচৰত যাবলৈ আপোনালোকে পলম নকৰিব। তাৰপিছতে আহিছোঁ বন্ধুসকল ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ ভবামতে আজি পাৰ হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যমভাৱে পাৰ হ'ব। নিবনুৱাসকলৰ কাৰণে দিনটোৰ আজি সফল দেখা যায় বন্ধুসকল। আৰু শৰীৰৰ প্ৰতি আপোনালোকে আজি অকণ চকু নাৰাখিলেও হ'ব। ওচৰ চুবুৰীয়াৰ লগতো দিনটো আজি অকণমান কণ্ডল দেখা যায় বন্ধুসকল। আৰু লগতে কম বন্ধুসকল আজি আপোনালোকৰ ছুটী ভ্ৰমণ হ'ব পাৰে। খেল ধেমালি কৰা লোকসকলে আজি ভৰিত কষ্ট পাব পাৰে, সেইকাৰণে বন্ধুসকল অকণ সাৱধানে চলিবলৈ চেষ্টা কৰিব। ধৰ্মীয় কামত বন্ধুসকল আপোনালোকৰ অগ্ৰগতি দেখা যায় আজি আৰু ধাউতি বাঢ়িব। তাৰ লগে লগে বন্ধুসকল কম, ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰতো দিনটোৰ ইমান বেয়া দেখা নাযায়। তাৰপিছত আহিছোঁ বন্ধুসকল মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত মধ্যম ফল। আৰ্থিকভাৱে উন্নতিৰ যুগ থাকিলেও বন্ধুসকল আপোনালোকৰ খৰচৰ পৰিমাণ আজি বাঢ়িব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ ইমান বেয়া নহয়। আৰু তাৰ লগে লগে বন্ধুসকল কম, ওচৰ চুবুৰীয়াৰ লগত দিনটো সুন্দৰভাৱে পাৰ হ'ব। মাতৃস্বাস্থ্যৰ আগতকৈ উন্নতি হোৱা দেখা যায়। নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ কিবা ভাল বা কিবা সুখবৰ আহিব পাৰে। তাৰ লগে লগে বন্ধুসকল কম, আজি আপোনালোকৰ মনটো অকণমান আশাবাদী হোৱা দেখা যায়। আৰু সন্তানৰ পৰা আজি অকণ মনত কষ্ট পাব পাৰে। আৰু লগতে বন্ধুসকল কম, গাখীৰ ব্যৱসায়সকলে আজি অলপ ব্যৱসায়ত চকু ৰখাটো বিশেষ দৰকাৰ। তাৰ লগে লগে কম বন্ধুসকল, বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ সফল হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যমভাৱে পাৰ হ'ব। হয় বন্ধুসকল, তাৰপিছতে আমি আহিছোঁ কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি ৰাজনৈতিক ক্ষেত্ৰত আপোনালোকৰ সফল দেখা যায়। শৰীৰ আগতকৈ আপোনালোকৰ ভাল হোৱা দেখা যায় বন্ধুসকল। পোহনীয়া জীৱ জন্তুৰ হানি হ'ব পাৰে, তাৰ প্ৰতি অকণমান আপোনালোকে চকু ৰাখিব। নতুন যান বাহন বন্ধুসকল আপোনালোকে আজি ঘৰত কিনিব পাৰে। চাকৰিয়ালসকলৰ বন্ধুসকল বদলি হোৱাৰ যুগ দেখা যায় আজি। আৰু খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম ফল। আৰু ছুটী ভ্ৰমণ হ'ব পাৰে বন্ধুসকল আপোনালোকৰ। প্ৰেমত সামান্য চঞ্চল দেখা যায়। আৰু ধৰ্মীয় কামত বন্ধুসকল আপোনালোক সুন্দৰভাৱে আগবাঢ়ি যাব পাৰিব। আৰু আজি বন্ধুসকল আনক সহায় কৰিবলৈ গৈ আপোনালোকে
অকণমান বিপদত পৰিব পাৰে। তাৰপিছতে বন্ধুসকল আহিছোঁ আমি মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মত বন্ধুসকল নতুন নতুন সংস্থাপন পাব আৰু তাৰ লগে লগে বন্ধুসকল কম পুৰণি কাম আঁতৰাই আজি নতুন কামত আপোনালোকে হাত দিলে বেছি অগ্ৰগতি লাভ কৰিব। বন্ধু বান্ধৱীসকলৰ লগত দিনটোৰ গতানুগতিকভাৱে চলি যাব। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰতো দিনটোৰ মধ্যম ফল বাবে আশা কৰিব পাৰি। পতি পত্নীৰ মাজত বুজাবুজিৰ মাজেৰে চলিবলৈ চেষ্টা কৰিব। দাম্পত্য জীৱনতো সুন্দৰভাৱে অতিবাহিত হ'ব। আৰু লগতে বন্ধুসকল কম খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো ইমান বেয়া নহয় আৰু ওচৰ চুবুৰীয়াৰ লগত দুই এটা কণ্ডল সৃষ্টি হ'ব পাৰে। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ আজি ভাল ফলাফল হোৱাৰ যোগ দেখা যায় আৰু শিক্ষাগুৰুসকলৰ কাৰণে বন্ধুসকল আপোনালোকৰ দিনটো ইমান বেয়া নহয়। তাৰ লগে লগে বন্ধুসকল কম ঘৰত বন্ধুসকল অতিথি আহি আজি আপোনালোকৰ খৰচ বৃদ্ধি হোৱাৰ লগে লগে আপোনাৰ ব্যস্ততা বৃদ্ধি হ'ব। হয় বন্ধুসকল, আজিৰ দিনটোৰ ৰাশিফল ইমানেই আছিল। যদি ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীসকললৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একদমেই নাপাহৰিব। আপোনালোকে বন্ধুসকল শ্বেয়াৰ কৰিলে তেতিয়া তেওঁলোকেও সুন্দৰভাৱে দিনটোৰ ৰাশিফল চাই আগবাঢ়ি যাব পাৰিব। আৰু তাৰ লগে লগে বন্ধুসকল কম নতুন অহা বন্ধু বান্ধৱীসকললৈ, যদি মোৰ চেনেলটোত আজি বন্ধুসকল আপোনালোক নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগৰ ঘণ্টিটো বজাব, তেতিয়া মোৰ সদায় আহিবলগীয়া দৈনিক ৰাশিফল শিতানৰ ভিডিঅ'সমূহ আপোনালোকে সুন্দৰভাৱে উপভোগ কৰিব পাৰিব। তেতিয়াহ'লে বন্ধুসকল আজিলৈ এৰিলোঁ। কালিলৈ আকৌ 3 বজাত আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বন্ধুসকল আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।